বিজেপি চৰকাৰৰ অসমত 8 বছৰ সম্পূৰ্ণ হ'বলৈ গৈ আছে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ 5 বছৰ, 3 বছৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। 8 বছৰীয়া চৰকাৰখনে অসমৰ ৰাইজৰ যিখিনি মূল সমস্যা বা অসমৰ ৰাইজৰ দীৰ্ঘদিনে যিটো মূল দাবী সমাধান কৰাৰ কথা দিছিল, আজিলৈকে মূল বিষয়কেইটাৰ ওপৰত তেওঁলোকে কোনো কাম নকৰিলে। 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ কথাই কওক, অসমৰ বানপানীৰ সমস্যাৰ কথাই কওক, অসমৰ নিবনুৱা সংস্থাপনৰ কথাই কওক, অসমৰ বিদেশী সমস্যা সমাধানৰ কথাই কওক, NRCখনৰ যিটো উন্নতিকৰণৰ কাম হৈছিলে NRC উন্নতিকৰণৰ সম্পূৰ্ণ মানে তাক উন্নততা দিয়াৰ কথাই কওক, এনেকৈ যদি আপুনি চাই কৃষকসকলৰ সমস্যাই কওক, কোনো এটা সমস্যাতে তেওঁলোকে মাত নামাতিলে বা কোনো এটা সমস্যাতে তেওঁলোকে কাম নকৰিলে। তাৰ পৰিৱৰ্তে মূল শ্লোগানক পাহৰি, মূল প্ৰতিশ্ৰুতিক পাহৰি তেওঁলোকে বেলেগ বেলেগ ধৰণৰ কেৱল কেনেকৈ নিৰ্বাচনত জয়লাভ কৰিব পাৰি। এটা সময়ত বিজেপিয়ে হিতাধিকাৰীৰ আঁঠুৱা কম্বলৰ বিৰোধিতা কৰা এই বিজেপি দলে, তেওঁলোকেতো হিতাধিকাৰীৰ ক্ষেত্ৰত গোটেই ৰেকৰ্ড কৰিছে ভাৰতবৰ্ষৰ ভিতৰত। গতিকে মই ভাবোঁ যে 8 বছৰে তেওঁলোকক ৰাইজে যিধৰণে ভাবিছিল সেইধৰণে কামবোৰ তেওঁলোকে নকৰিলে। সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, AJP, BJP মিলি যিখিনি দায়িত্ব পালন কৰিব লাগিছিল অসমবাসীৰ ক্ষেত্ৰত, সেই দায়িত্ব তেওঁলোকে মূল দায়িত্ববিলাকৰ পৰা ফালৰি মাতিলে। আমি যদি কওঁ অসমৰ কথাটো, অসমৰ মূল মূল সমস্যা কি, যেনেকৈ আজি গুৱাহাটীত আমি এতিয়া আছোঁ, গুৱাহাটীবাসী এতিয়াও বৰষুণ দিলে সকলোৱে ভয় কৰে। BJPয়ে কৈছিল আমি 2 বছৰৰ ভিতৰত গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা সমাধান কৰিম। এতিয়াও প্ৰত্যেকটো বছৰে বানপানী অসমত সৰ্বনাশ কৰি থয়, কিমান মানুহক জুৰুলা কৰি পেলায়। তেওঁলোকে কৈছিল কেন্দ্ৰৰ পৰা অতিৰিক্ত পুঁজি আনি তাক সমস্যা সমাধান কৰিম, ব্ৰহ্মপুত্ৰক নিয়ন্ত্ৰণ কৰিম, কিন্তুতো পৰা নাই। আজি অসমে বিশেষ ৰাজ্যৰ মৰ্যাদা তেওঁলোকে কাটি দিছে কেন্দ্ৰই। ডাবল ইঞ্জিনৰ চৰকাৰ কয়, কিন্তু দিল্লীৰ ইঞ্জিনটোৱে আমাৰ অসমৰ ইঞ্জিনটোক নাটানে, ডিছকানেক্ট হৈ আছে। যেতিয়া বিশেষ মৰ্যাদা দিলেহেঁতেন তেতিয়াতো যোগাযোগ থাকিলেহেঁতেন। গতিকে এনেকৈ অসমৰ ক্ষেত্ৰত দিল্লী চৰকাৰৰ পৰা, কেন্দ্ৰীয় চৰকাৰৰ পৰা ধান অতিৰিক্ত আনিব নোৱাৰা এই চৰকাৰখনক আমি কেনেকৈ নম্বৰ দিম? অসমৰ মানুহৰ মনৰ যিটো আশা, এই আশা সম্পূৰ্ণ কৰিব নোৱাৰা চৰকাৰখনক কেনেকৈ নম্বৰ দিম? আপুনি উজনি কওক, নামনি কওক, সকলো ক্ষেত্ৰতে তেওঁলোকে, মই ভাবোঁ যে কোনো ক্ষেত্ৰতে ৰাইজৰ আশা তেওঁলোকে পূৰ্ণ কৰিব পৰা নাই। এবাৰ BJPক সুযোগ দিছিল যে 5 বছৰে পৰা নাই, আমি আৰু সুযোগ দিওঁ। 5 বছৰৰ ভিতৰত আৰু 3 বছৰ গ'ল, 8 বছৰ। 8 বছৰেও কৰিব নোৱাৰা কাম আৰু যে 2 বছৰত কৰিব, এয়া অসমবাসীৰ সন্দেহ আছে। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে অসমৰ ৰাইজে অসন্তুষ্ট হৈছে। অসমৰ মূল সমস্যাৰ পৰা ফালৰি কাটি কেৱল নিৰ্বাচনত জয়যুক্ত হোৱা, কেনেকৈ ভোট লাভ কৰিব পাৰি, সেই ক্ষেত্ৰত মনোযোগ দিয়া AJP BJP চৰকাৰখনক আহি থকা সময়খিনিত ৰাইজে প্ৰত্যাখ্যান কৰিব।